গোৱালপাৰাৰ পৰা আহি আছিলে আৰু এখন বলেৰ' গুৱাহাটীৰ পৰা আহি আছিলে
তাও কিবা অলপ প্ৰব্লেম হোৱাত গাড়ীখন বলেৰোৰ ওপৰত পৰি যায়, বৰ এটা বচাব যাই পেলাই জনামতে তাৰ যোনখন বলেৰো আছিলে বলেৰো চালকজন তাতে মৃত্যু হয়। চিনাক্ত হৈছিল? চিনাক্ত এতিয়ালৈকে হোৱা নাই, তেওঁলোকৰ ঘৰৰ মানুহ খবৰ দিয়া হৈছিল ফোন যোগে। বলেৰোখন ক'ৰ পৰা আহিছিল? বলেৰোখন গুৱাহাটীৰ পৰা আহিছিল। ট্ৰাকখন গোৱালপাৰা দিবপৰা আহিছে জনামতে গৰু এটা আগত পৰাৰ ফলত ব্ৰেক মাৰোঁতে এখন কেপচাইজ কৰিলে, তেনেকৈ বাগৰি পৰিছে। বাগৰি ট্ৰাকখন ফুল লোডেড আছে? ফুল লোডেড আছে।